হেল্ল' ৱেলকাম টু মাই মিনি ব্লগ। মই আজি বনাম আম পাপৰ। এই পকা আমৰ পাপৰ খাই ভাল লাগে আৰু বছৰ ধৰি থৈও দিব পাৰি। গতিকে আমখিনি মই প্ৰথমতে ধুই কেনে এনেকৈ কাটি লৈছোঁ। এই আমখিনি মই মিক্সি গ্ৰাইণ্ডাৰত পিচি ল'ম। এই আমখিনি গ্ৰাইণ্ড কৰি লৈ আহিলোঁ আৰু কেনেকুৱা ইমান ধুনীয়া মিহি হৈছে। এতিয়া এইখিনি মই গেছত ল' ফ্লেমত পাকি থাকিম চেনি দি কেনে। এয়া মই আমখিনি এনেকৈ পেনটোত লৈ এনেকৈ লাৰিয়ে আছোঁ। ইয়াতে এতিয়া মই 1/3 কাপ চেনি দি দিছোঁ। আৰু 1/3 কাপ দিছোঁ। অকণমান নিমখ, এনেকৈ লাৰি থাকিব লাগিব। প্ৰায় 10 মিনিটমান সময় এনেকৈ পাকি থাকিব লাগিব। আৰু এইবিলাক চাওক বাবলছ উঠিছে, প্ৰায় হৈছে। আৰু 2 মিনিটমান সময় পাকি মই গেছটো অফ কৰি দিম। এয়া হৈ গ'ল। এতিয়া মই প্লেটত মেলি দিম ৰ'দত 3 দিনৰ কাৰণে। এয়া ডাঙৰ ডাঙৰ প্লেট 3খন লৈছোঁ। ইয়াতে তেল অকণমান লৈ তেল ঘঁহি দিম, তেতিয়া সোনকালে উঠি আহিব। এয়া ঢালি দিছোঁ, ধুনীয়াকৈ বিয়পি গৈছে। অকণমান ডাঠ কৰিম। ধুনীয়াকৈ বিয়পি গৈছে, তাৰমানে ধুনীয়া হৈছে। শুকালে আপোনালোকক দেখুৱাম আকৌ। আৰু অকণমান আছে, মই চটপটীয়া বনাম বুলি ভাবিছোঁ। জলকীয়াৰ গুড়া, চাট মছলা আৰু জালুকৰ গুড়া দিছোঁ। এয়া চটপটীয়া, এইখিনি জলকীয়াৰ গুড়া, চাট মছলা, ক'লা নিমখ এনেকৈ দি এইখিনি চটপটীয়া কৰি বনাইছোঁ। এতিয়া মই এই 3খন প্লেট ৰ'দত 3 দিনৰ কাৰণে শুকাব দিম। ৰ'দ নহ'লে আপোনালোকে ফেনৰ তলতো শুকাব পাৰিব, একো কথা নাই। এয়া হৈ গ'ল।